রূপম 11 নবশক্তি যুব সংঘৰ সৌজন্যত এতিয়ালৈকে তৃতীয় বৰ্ষৰ খেলাখন আপোনালোকে অনুষ্ঠিত কৰিছে। হয়, এই ক্ষেত্ৰত এই আজি যিটো চলি আছে আৰু কিমানটা দল ইয়াত অংশগ্ৰহণ কৰিব? ইতিমধ্যে আমাৰ ইয়াত 12টা দল জইন কৰিছে আৰু 12টা দল জইন কৰাৰ পিছত ইতিমধ্যে আমাৰ 12খন খেল শেষ হৈ ছেকেণ্ড ৰাউণ্ড খেল চলি আছে আৰু এই খেলটো আমাৰ চেঙা যুৱশক্তি ক্লাবৰ সৌজন্যত ইতিমধ্যে তৃতীয় বৰ্ষ আপুনি কৈছে তৃতীয় বৰ্ষ চলি আছে আৰু এই খেলখনৰ জৰিয়তে আমাৰ এই অঞ্চলৰ লগতে আমাৰ অসমৰ বিভিন্ন প্ৰান্তৰ ফালৰ পৰা ভাল ভাল খেলুৱৈ আহি যোগদান কৰি আছে আৰু এই খেলখনে আমাৰ এই অঞ্চলৰ বহুত মানুহৰ মাজত অন্য ধৰণৰ জাতি ধৰ্ম নিৰ্বিশেষে সকলো ধৰণৰ মানুহৰ মাজত এক ঐক্য সংহতি ৰক্ষা কৰি আছে বুলি আমি ক'ব পাৰোঁ আৰু এই নৱশক্তি ক্লাবৰ সৌজন্যত কেৱল এই খেলখনেই নহয় বিভিন্ন সময়ত সমাজৰ উপকাৰ হোৱা নানান ধৰণৰ কাম কাজ তেওঁলোকে কৰি আছে। গতিকে মই আজি এই খেলখনৰ সভাপতি হিচাপে আছোঁ আৰু মই এই ক্লাবৰ প্ৰতিজন সদস্য তথা সভাপতি সম্পাদকক মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জনাইছোঁ যে তেখেতসকলে এই কৰোণা মহামাৰীৰ ভয়াৱহতা ৰূপ ধাৰণ কৰাৰ পিছতো আজি কিছু পৰিমাণে আমাৰ অসম বা গোটেই পৃথিৱীত কিছু পৰিমাণে কোভিড-19 পৰা সকাহ পোৱাৰ পিছত এনেকুৱা ধৰণৰ এটা খেল ইয়াত পাতি আমাৰ জনসাধাৰণৰ মাজত এক উৎসাহ উদ্দীপনাৰ সৃষ্টি কৰিছে আৰু অনাগত দিনতো মই ভাবোঁ এই ক্লাবৰ ফালৰ পৰা আমাৰ এই অঞ্চলত নিশ্চিতভাৱে যথেষ্ট উপকাৰ হ'ব বুলি মই আশা কৰোঁ।